Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Ki holo? Kune ulai bolle koi sila? Tai ki ba khobor pale ne? Kune ulai bolle lagye? Jua, bichole jua, bichole jua. Kuno biplob na lagye jua. Na na na, lagi bo lagi bo. Apuni na lagye bolle kola na homon hoy? Ei sudu ke loi homogro homot? Eta dangor? Ei bondho koro. লাগিছে তই খসা কথাটো অন্তত মোৰ আগত ক মা মই বুজা নাই কি খসা কথা কব লাগেনু তই কত আছিলি কলেজত তোৰ একো হোৱা নাই মোৰ কি হলনু তোমালোকে কি কৈ আছা মই একো বুজা নাই মাজনী তোৰ একোৱেই হোৱা নাই হোৱা সঁচাকে তোর একো হোৱা নাই নাই হোৱা মাজনী কি হল আন্টি ই মোৰ ছোৱালীৰ বদনাম উলিয়াই বদনাম মই কেতিয়া কাৰ বদনাম উলিয়াল আপুনিহে মোক কৈছিল Salah kukur, tok moy. Hey, no, aunty. Ki kore? Manu ek kompale? Thai kor. Thai gharat bhat khaya se. Oh, mur swali jani dekhai kune dunia to. Tohot sabore hinkha. Ek minute robo. Apuni ki koya se moy buja nai. Moy dekha sangot bohi paper pohiya so. Sao? Apunar gharat ezoni swali as. Thai ki kori le bolii khudise se. Ezoni swali khoti to nosto kori le. Aru apuni khudise? Ki? কোট কেনে কই ও মাই গড এ আসো এগৰাকী কিখুৰিক দুটা নিৰ্দয় পিখাছে এ আসো সে আপোনালোকে ইমান সাধাৰণ কথা তাক কি কৰি পেলালে তেৰি আমি যে কি কি কথাবোৰ ভাবি পেলালো নহয় আবা এটা সব গড়া গৰি যাব লাগে আন্টি মোৰ সোনা কিবোৰ নকব গম পালে বৰ বেয়া লাগিব সংগ্রাম বিপ্লবত জপিয়াই পড়লে নহয় প্রথমতে পুলিশক ইনভেস্টিগেশন কৰিবলৈ দিব লাগে নহলে জপিয়াই পড়ি কেতিয়াবা দাঁতমুখ যাব জীৱৰ ভাগ হলৈ আপোনাৰ মনৰ কথাবোৰ খুলুচা হল দেত কি হল তোৰ কত আছিলি গুটে দিন তোতে কত বদবদাই ফুৰিছিলি এ নকব আৰু মিছামিছি আজি বহুত টেনচন লব লগা হল এনে কি বৰ টেনচন লৈ ফালিছ যেন প্ৰধানমন্ত্ৰীহে ঘৰ এখন আছে বুলি খবৰ নাই মই যিটো কামত ঘূৰি ফুৰিছো শুনিলে আপুনিও কব মই যি কৰিছো ভালেই কৰিছো পিছে দেউতা কলৈ গল কলৈ যাব আৰু মোৰ লগত কাজিয়া কৰাৰ বাহিৰে কি জানে তেওঁ উহ ৰাম এই ঘৰখনৰ মানে এখন টেক নোহোৱা হলে এই বুঢ়া বুঢ়ীয়ালো আৰম্ভ হৈ যায় আৰু কি কলি তই তই বুঢ়া বুঢ়ী বুলি কব পৰা হলি তালৈকে তোক ঐ ধৰ ধৰ কাণত ধৰ আঠুকাৰ বুঢ়া বুঢ়ী বুলি কব পৰা হলি দুখ পাইছো আৰু মই বুঢ়া বুঢ়ী বুলি আন্তৰিকতাহে কৈছো
মাক বাপেকক বুঢ়া বুঢ়ী বুলি আন্তৰিকতাৰে কয়? দুখ পাইছো সঁচাকে, এই মানুহজনীয়ে মানে কাণখন ছিঙিব এতিয়া। অ দেউতা, দিনৰ দিনটো পনপনাই ফুৰিবি, কথা এটা সুধিলে বুঢ়া বুঢ়ী ভেকাহি মাৰ তোক মই। অ' ইণ্টাৰেষ্টিং কথাটো শুনক, ডাঙৰ ঘটনা নহয় মোৰ চোৰা। কি? কাণখন অলপ লঘুৱাই ধৰকচোন, ক'বলৈ সুবিধা হ'ব। কি হ'ল ক? ৰেপ কেছ। কি? চিন্তা কৰিব নালাগে, তাই গম নাপায়। কি পাগলামি কৰিছ, কথাটো ক। কি হ'ল মোৰ চোৰা? কথাটো বেলেগক নক'ব, ৰেপ কেছ বুলিয়ে ওলাইছে, কিন্তু বৰ্তমান তাই ঠিকেই আছে। মোৰ যে তামাম ভোক লাগিছে, মই কিবা এটা খাই আহি কৈ আছো, ৰ'ব ৰ'ব মই আহি আছো। চলা পাগল চব, কথা এটা ভালকে ক'ব নোৱাৰে। এ হিৰো, কি কাজ কৰি আছ? আজি যে তোমাৰ মুখ খবৰ ল'বলৈ মন গ'ল। ঔষধে কামত দিছে, জয় মোৰ নবা, জয় লাখুনি নবা। আমি তোমাকে খারাপ পাই না তো। কি? আচ্ছা কসুন, মূর্ছনার কি হয়েছে রে? মূর্ছনার এ হেবু বহুত কথা, কাকু কব না পায়। তুমি কি আমাকো না বলবো? তুক মানে তোমাক নুকাক কেনেকে থাকিম? শুনাছন ওসলা, সঁচাকে কৈছনে? মিছাকে ক'বলৈ মোক কি গৰজ পৰিছে? ঐ দেখিছ, সাধাৰণ কথা এটাৰ ভুল বুজাবুজিৰ পৰা কিমান এটা ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে। সঁচাই দেই, অনন্তাই মই তাইক বিচাৰি পাগলৰ দৰে ঘূৰি ফুৰিছোঁ। তহঁতৰ দৰে মানুহৰ এইটোৱেই সমস্যা, কথাবোৰ ভালকে বুজি নলওঁ। বহুত বুজা মানুহকো আমি দেখিছো নহয়। ঐ এইবাৰ কথা কিবা বেলেগহে হ'বগৈ যেন পাইছো। বেলেগ মানে কি হ'ল? চৰুহাৰী সকলো বেলেগ কোৱা কথা ভাবিছে নেকি? আমি কোনো ধমকিলৈ কেৰেপ কৰা মানুহ নহয়, ভাবো কি? ঐ মই কেতিয়া কাক কি ভাবুকি দিলো? আৰে কোনো কথাত কোনো কম্প্ৰমাইজ নাই। অ সেইটো কিন্তু হয় দেই, কম্প্ৰমাইজ বোলা বস্তুটো কিন্তু একদম বিৰাট প্ৰয়োজন। কি কলি তই? ওচৰহে মাতিবলৈ আহিছ, আখৰ পাইছ? মোলৈ আকৌ ফেপেৰি পাতি আহিছে কিয়? মই নিৰ্দলীয়হে একেবাৰে নিৰপেক্ষ। কথা ক'বলৈ আহিছ তেন্তে মই কম্প্ৰমাইজ নকৰোঁ বুলি কিয় কৈছিলি? অৰ্ডাৰ অৰ্ডাৰ, অবজেকশ্যন কি বুলি কয়, ছাষ্টেইন। দুইজনী আৰামত বহ, শান্তিৰে বহকচোন। চাব দেই, এই বয়সত কিন্তু অকণমান ধৈৰ্য লাগে। তই মোক উপদেশ দিবলৈ আহিছ? নহয় ঠিক উপদেশ নহয়, এইটো মানে হেৰি আৰু আপোনাৰ। কি হেৰি? হেৰি মানে কি, এই যে মই কিবা এটা ক'লেই জুইত ঘিউ পৰাৰ দৰে ধমককৈ মাৰে, মই মানে সেই হেৰিটোৰ কথা কৈছোঁ, সেইটো অকণমান কমাবলৈ অলপ অনুৰোধ মানে ৰিকুৱেষ্ট কৰিছোঁ আৰু। ৰ ধমককৈ মাৰিবলৈ মই এতিয়া অঙঠা হৈ থকা নাই, একেবাৰে এঙাৰ হ'লোগৈ। কোনোবাইহে দপদপাই জ্বলি থাকে। মা এঙাৰেই নহয়, একেবাৰে আপুনি ফুৰ মাৰি দিয়াত দেখোন চাই হৈ উৰি গুচিয়ে গ'ল। কি কলি? যা, তয়ো সেই বাপেৰ ফলি আহে। মই নিৰ্দলীয়হে, তোক মোৰ জনা আছে, পাভ মাছৰ নিচিনা ইলুটি সিলুটি। মা মোক আপুনি বদনাম দিয়ক, মই সহ্য কৰিম, কিন্তু দেউতা চাই হৈ উৰি গৈ যদি একেবাৰে চেণ্টাৰৰ পাণ দোকানত পৰেগৈ, আৰু উভতি আহোঁতে হাতত সৰু মইনা পুল এটা লৈ আহি ঘৰত তেজেদি ফালে, তেতিয়া যাচোন মানা কৰগৈ। পঠালে নে এই নিৰ্দলীয় নিৰপেক্ষ বিশ্বস্ত মানুহটোক বিপৰীত পক্ষলে? মা আচলতে ঘটনাটো হৈছিল কি? বাপেৰকে সোধগৈ। হেৰা তুমি চোৱা, মই মুঠতে পাৰিলে তাইক দুমাহমানৰ ভিতৰতে চিল কৰা ধান্দাতহে আছো। চি কি কথা কয়, কি বাপেকো এইটো, তাই ছোৱালী নহয় যেন দোকানৰ চুকত পৰি থকা পোকে খোৱা বুট মাহে। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। কি? অ' এইটোতো বৰ ডাঙৰ কথা হ'ল, কথাটা শুনি আমাৰ দাৰুণ ভয় হৈছে। তাকেইতো, হাজাৰ হওক আমিও গাভৰু ছোৱালী, কিবা এটা কৰিব লাগিব। দিদি
ডাক্তারে বাৰু এখন তাকে ভাল পাব না কি কথা কৈছো ডাক্তারে মুখ ভাল পাব লাগিব কিন্তু তাই নাই কিবা এটা কৰিবই লাগিব মই তাৰ ওপৰত মানহানি কেছ কৰিম কি বুলি ভাবিছে সি ৰবচোন কথাটো কিজানি ভুল বুজাবুজিয়ে হৈছিল তেনেহলে কেছ দি কি লাভ হ'ব আৰু কেছ দিবলৈ যাওঁতে দেখোন সি লগতে গৈছিলে সেইটোও হয় এতিয়া কেছ কৰিলে মানুহে যদি ভাবে আচলতে কথাটো সঁচা আমিহে লুকুৱাবলৈ চেষ্টা কৰিছোঁ মানুহে জানো কথাটো গম পাইছে ভাগ্য ভাল সেই সময়ত ডাক্তৰ ফুকন নাছিল এইখনে অমৰাৱতী গাঁওখন সঁচাকৈ বৰ ভাল লাগিছে ইয়াতো সেই গাঁৱৰ নিচিনাকৈ বিয়নি মেল মাৰি ফুৰিব নালাগে বিয়নি এজনী আজিলৈকে গোটাবই নোৱাৰিলোঁ ৰাম আকৌ আৰম্ভ কৰিলা নে এতিয়া দেখিছোঁ জমৰ ঘৰলৈ সেইটো আশাকে বুকুত বান্ধি যাবগৈ লাগিব নহ'লে হ'ব হ'ব ব'লা কলৈ জমৰ ঘৰলৈ মোৰ ভাড়া ঘৰলৈ জমৰ ঘৰৰ পৰা টনা অজয় কৰি আনিছোঁহে আপোনালোক আহিলে এয়া নিশ্চয় আপোনাৰ মা মোৰ মা তুমি মাজনী নমস্কাৰ মা এখেতৰ মা যেতিয়া ময়ো আপোনাক মা বুলিয়ে কৈছোঁ বেয়া নাপাব আইঐ দেহি তোমাৰ মুখত মা শব্দটো শুনি মোৰ মনটো বহুত ভাল লাগিছে তোমাৰ নামটো পাৰু সকলোৱে মোক পাৰো বুলিয়ে মাতে আইঐ দেহি বৰ মৰম লাগিছে মা ব'লাচোন এই বেগ এটা বহুত গধুৰ ইহ ক'লেই হ'বনে গধুৰ ব্যৱহাৰ ইমান মধুৰ তোমাক লগ পাই বৰ ভাল লাগিছে দেই মা আমাৰ নাম সৰস্বতী আইঐ দেহি মা ব'লা আকৌ লগ পাম দেই নিশ্চয় মা আহোঁ দেই আইঐ দেহি হেই এনেকে আৰু টেনচন লৈ থাকিব নোৱাৰি দেই হেৰা তুমি চোৱা মই মুঠতে পাৰিলে তাইক দুমাহমানৰ ভিতৰতে চিল কৰা ধান্দাতহে আছো চিহ কি কথা কয় কি বাপেকো এইটো তাই ছোৱালী নহয় যেন দোকানৰ চুকত পৰি থকা পোকে খোৱা বুট মাহে হেৰা পোকে ধৰিবলৈ নাপাওঁতে মুঠতে তাইক চিল কৰিব নোৱাৰিলে পাছত লাভেই ঘিতাঘিত হ'ব নাৰী কেনেকৈ পণ্য সামগ্ৰী বুলি ভবাটো আপোনাৰ ভুল হৈছে হেৰা তোমাৰ কথাবোৰো সেই বিপ্লৱীৰ দৰেই লাগিছে নিজৰ ছোৱালীজনীৰ কথা এনেকৈ ক'লে ক'বই লাগিব দৰকাৰ হ'লে পোক মাৰিবলৈ মই স্প্ৰে কৰিম কোন পোক আহিল কোন আহিল আকৌ যাওক স্প্ৰে মাৰকগৈ অহ তোমালোক আহা আহা আংকেল ঘৰতে আছে কিবা কৰি আছে অঁ স্প্ৰে মাৰি আছো অহ নহয় দোকানলৈ যাবলৈ ওলাইছিলোঁ মোৰ সোণা আৰু আণ্টি ঘৰত নাই নেকি আছে ভিতৰতে আছে মই মাতি দিছো ৰবা বহাচোন বহা হেৰা এই পোক মানে পাৰ্বিন আহিছিল তোমালোক বহাচোন দেই মই দোকানলৈ যাওঁ যোৱা বহাগে হেৰা মই আহিছো ঐ তই ইয়াতে ৰৈ থাকিলি যে না আজকে ভিতৰত যাবৰ জন্যে একটু সংকোচ হৈছে অ' পাৰু সৰস্বতী তই এনেকৈ ৰৈ থাকিলি যে না না আমি একবাৰ আছিলাম না কিন্তু আপুনি আমাকে পাঠিয়ে দিলো দিদি মূৰ্চনাৰ খবৰ কি এখন ভাল মূৰ্চনা তাইৰ আকৌ বেয়া হ'বলৈ কি হ'ল বেলেগ আকৌ চাব নালাগে বাপেক হ'বলৈতো প্ৰথমতে বিয়াখন পাতিব লাগিব
বিয়া পাতিবলৈ ছোৱালীজনীতো চাবই লাগিব, গতিকে মই মানুহক কবই লাগিব। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। ঐ তই যে আহিলি, তইতো ঘৰৰ মালিকক এবাৰ জনাব নালাগিছিল জানো? তেওঁলোকে আকৌ মই ইয়ালৈ অহা বুলি জানিলে কেনেকুৱা বা পায়? একো বেয়া নাপায় দিয়া, মই তেওঁলোকক ক'ম নহয়। অঁ আৰু শুনা, তুমি কিন্তু এতিয়া তেওঁলোকৰ তালৈ গৈ সনা পিটিকা হৈ মিটিয়ালি পাতিব নালাগে। ধেত্তি, মোকতো ইয়াত থাকিবলৈ আনিছ নে সেই কলীয়া পানীত নিৰ্বাসন দিবলৈ আনিছো? নহয়, মাত বোলটো আমি সকলোৱে কৰিব লাগিব, কিন্তু তুমি এটা কথা মনত ৰাখিবা, সেই যে গাঁৱত মোৰ কাৰণে সকলোকে ছোৱালী চাবলৈ কৈ থাকা, সেই নাটকখনকে কিন্তু ইয়াত কৰিব নোৱাৰিবা। হ'ব দে, মা খোৱা হ'লে বুজিলিহেঁতেন। অঁ মই আকৌ মাক কেনেকৈ হ'ম? তই যে বাপেকো হ'ব পাৰিবি সেইটো মোৰ সন্দেহ। কি? মই তোৰ মেনুফেকচাৰিং গণ্ডগোল বুলি মই ক'ব খোজা নাই, তেনেকাকৈ চাব নালাগে। বাপেক হ'বলৈতো প্ৰথমতে বিয়াখন পাতিব লাগিব, বিয়া পাতিবলৈ ছোৱালীজনীতো চাবই লাগিব, গতিকে মই মানুহক ক'বই লাগিব। হ'ব, পাছে পৰে সকলো হ'ব, তুমি এতিয়া যোৱা অকণমান ৰেষ্ট লোৱাগৈ, মই তেওঁলোকক মাত লগাই আহোঁ। ৰেষ্ট নো আৰু কি কৰিবি, অত দূৰ গাড়ীত আহোঁতে বহি বহি আহিলোঁ। অঁ এতিয়া গাড়ীখনৰ ভিতৰত খোজকাঢ়ি থকাহেঁতেন জানো সোনকালে পালোঁ সিহঁতেন। নালাগে, এতিয়া তুমি ক'লৈকো ওলাই যাব নালাগে। কিয়? মই জানো ঠাইখিনি চিনি পাব নালাগে। ফুৰিবা চাবা, কিন্তু তুমি পাহৰি নাযাবা তোমাৰ যে গাটো বেয়া, আৰু বাকী কথাবোৰতো কৈছোৱেই। হ'ব, মই ক'লৈকো নাযাম, আৰু ক'ৰবালৈ গ'লেও বাহিৰৰ পৰা তলা মাৰি থৈ যাবি, মই ভিতৰতে সোমাই থাকিম। হ'ব, এতিয়া মোকো ফোনাব নালাগে, তুমি যাবা ফুৰিবা, কিন্তু এটা কথা মনত ৰাখিবা, মোৰ ইয়াত এটা সন্মান আছে। অ'কে অ'কে কমপ্লিটলি অ'কে। তোমালোকে মোক কি সুধি আছা মই একো বুজি পোৱা নাই, ঘৰত দেখোন মাহঁতেও কিবা কিবি সুধি আছে। তুমি কিচ্ছু জানো না? নাইতো। তুমি সঁচাকৈ কলেজতে আছিলাতো? অঁ। শুনাচোন বাইদেউ, মানে তোমালোকৰ মা নাই নেকি? আছে, আপুনি কেতিয়া আহিলে? অলপ আগতে। এখেতৰ মাকো আহিছে, আমি চিনাকি হৈছিলোঁ, বৰ সাদৰী মানুহ। আহক আকৌ বহকহি। ঠিক আছে বাৰু, তোমালোকে কথা পাতাচোন, মই আহিছোঁ, মা আহিলে ক'বা আমি আহিলোঁ বুলি। আপোনাৰ মাৰ গাটো এতিয়া ভালে আছেনে? অঁ এতিয়া ভাল পাইছে। হে, এখন পুৰা ভাল হৈ যাব, আমি সবাই আছিতো। আমাক তেখেতে মাতিছে, যাম, মানে মোৰ সোণাৰ খবৰ ল'বলৈহে আহিছিলোঁ। মা এতিয়া বৰ ভাগৰি পৰিছে, অলপ ৰেষ্ট লৈছে। আচ্ছা তোমাৰ খবৰ মানে, তোমাৰ কিবা গা বেয়া নেকি? নাই, মোৰ একো হোৱা নাই, মাহঁতেহে কিবা চিন্তা কৰি আছে। ঠিক আছে, মই এতিয়া আহোঁ। মোৰ হৈছেনো কি? না না, কিচ্ছু না। পাৰো দিদি, আমি এখন যাই। বল, ময়ো যাওঁ। হে, আরে আসল কথা তো কোনেও নকয় যে, একচুয়াল কথা তো কি? সরু সরু মানুষর সরু সরু কথা, সরু সরু মানুষর হাসি আরু ব্যথা, এটুক এটুক কই রংবুর জমা হয় বারু ভঙা উৎসাহরে মেলা। বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ, এ বাহ অমরাবতী বাহ, বাহ বাহ অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ।